News headlines agborhaise Amritsar powered by CHH Jet protito dhalair pran কাইলৈ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ গুৱাহাটী বৰপেটা ধুবুৰী কোকৰাঝাৰত কাইলৈ ভোটগ্ৰহণ ৰাজ্যৰ চাৰিটা সমষ্টিৰ লগতে দেশৰ বাৰখন ৰাজ্য কেন্দ্ৰশাসিত অঞ্চলৰ চৌৰানব্বৈটা সমষ্টি তৃতীয় পৰ্যায়ৰ নিৰ্বাচন মঙলবাৰে হ'বলগীয়া ভোটগ্ৰহণৰ বাবে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা পলিং প্ৰিচাইডিং বিষয়া দুৰ্গম অঞ্চলৰ বহু ভোট কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে বহু বিষয়া আৰক্ষীৰে গিজ গিজাই থকা বিধায়ক আবাসত পুনৰ চুৰিকাণ্ড এইবাৰ বিধায়ক শ্বেৰমান আলী আহমেদৰ পি এছৰ কোঠাৰ তলা ভাঙি চুৰে লুটিলে মেগজিন আৰু গুলি দুগৰাকী পি এছৰ নগদ ধনকে ধৰি খাকী পোচাকো লুটি নিছে চুৰে দিনাজপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল বিধায়কগৰাকীৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত দ্বিতীয়বাৰৰ বাবে অযোধ্যাৰ ৰাম মন্দিৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অযোধ্যাৰ নিৰ্বাচনী প্ৰচাৰৰ পূৰ্বে ৰাম মন্দিৰত পূজা অৰ্চনা প্ৰধানমন্ত্ৰীৰ অযোধ্যাত বিশাল ৰোড শ্বত অংশগ্ৰহণ প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰধানমন্ত্ৰী মোদীৰ আজি ওড়িশাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান দেওবাৰে নিশা ভুৱনেশ্বৰ বিজু পাটনায়ক আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত প্ৰধানমন্ত্ৰীগৰাকী ৰাজ্যখনত লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনৰ দায়িত্বত থকা গৃহৰক্ষীৰ খোফ শিলচৰৰ পৰা মহানগৰীলৈ অনা 2 শতাধিক গৃহৰক্ষী জোৱানৰ মাজত খাদ্য আৰু পানীৰ অভাৱ অন কেমেৰাত গৃহ বিভাগ শীৰ্ষ আৰক্ষী ধিক্কাৰ জোৱানসকলৰ গৃহৰক্ষী জোৱান হোৱাৰ বাবে গুৰুত্ব নিদিয়াৰ অভিযোগ বিহাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কোকৰাঝাৰৰ সাংসদ নৱহৰণীয়াই জাতিগত প্ৰমাণ পত্ৰ জালিয়াতিৰ বাবে কোকৰাঝাৰ সমষ্টিত নাকচ হৈছিল নৱহৰণীয়াৰ মনোনয়ন বিহাৰৰ বাল্মীকি নগৰ সমষ্টিত 20 মে'ত দাখিল কৰিব মনোনয়ন পত্ৰ কাছাৰৰ 2টা স্থানত আৰক্ষীৰ অভিযানত 9.5 কোটি টকা মূল্যৰ হেৰইন হল জব্দ ধলা আৰু পোলাৰ বন্দৰ পৰা জব্দ প্ৰায় 2 কোটি হেৰইন হেৰইনসহ গ্ৰেপ্তাৰ 2 সৰবৰাহকাৰীক মিজোৰামৰ পৰা মণিপুৰলৈ 129টা চাবোনৰ পাকচত নিছিল হেৰইনখিনি মণিপুৰত প্ৰতিকূল বতৰৰ বাবে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰিছে 6 মে'ৰ পৰা 7 মে'লৈকে সাময়িকভাৱে সকলো বিদ্যালয় আৰু মহাবিদ্যালয় বন্ধ ঘোষণা চৰকাৰৰ সাম্প্ৰতিক প্ৰতিকূল বতৰৰ বাবে এই সিদ্ধান্ত মণিপুৰ চৰকাৰৰ ক্ষুদ্ৰ বৰফৰ আচ্ছাদনে ঢাকি ধৰিলে ইম্ফল চহৰক এজাক শিলাবৃষ্টিয়ে উপচাই পেলালে ইম্ফলৰ ৰাজপথ মুহূৰ্ততে অহা শিলাবৃষ্টিৰ ফলত ব্যাহত হ'ল স্বাভাৱিক জনজীৱন ক্ষতিগ্ৰস্ত হ'ল বহুকেইটা আৱাসগৃহ ছুপাৰ ছানডেৰ আই পি এলৰ 2খন মেচত চেন্নাই ছুপাৰ কিংছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ জয়লাভ পঞ্জাৱ কিংছৰ বিৰুদ্ধে চি এছ কে 28 ৰাণত জয়লাভ কৰাৰ বিপৰীতে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছক 98 ৰাণত পৰাস্ত কৰিলে কলকাতা নাইট ৰাইডাৰ্ছে অমৃতসৰ পাৱাৰ্ড বাই চি এইচ এইচ জেট প্ৰতিটো ঢালাইৰ প্ৰাণ